হেৰি কৰোঁ নেকি অলপ জুতিটো কৰি চাওঁ নেকি আরে কই জৰুৰত নেহি কই জৰুৰত নেহি এবিলাক একো নাই বুকুৰ বিষ হাৰ্টৰ প্ৰবলেম সব ফাকি অ ইমান লৈ গৈছ হে উছৰটা থাকা অকমান লাগি ভাগি দিও এটো নাই অকল খোৱাৰ ধান্দাতে থাকা ন হাৰা ঘৰ আজিৰ খণ্ডটি উপভোগ কৰক সন্ধিয়া 6 বজাত আৰু নিশা 9 বজাত